বিষ্ণুৰাভাৰ পৰিয়ালে কি কৈছে আৰু পবিত্ৰ মাৰ্গেনীটাই কি কৈছে বিষ্ণুৰাভাৰ পৰিয়ালে কৈছে বাংলাদেশত চাকৰি কৰিছিল তাত জন্মসূত্ৰ চাকৰি সূত্ৰে তাতে আছিলে অবিভক্ত হেৰিত ইণ্ডিয়াত আৰু মুছলিমৰ লগততো বাংলাদেশ থাকিলেই এটা মেলা মিলা প্ৰীতি থাকেই আৰু সেইকাৰণে পবিত্ৰ মাৰ্গেনীটাৰ মুখ্যমন্ত্ৰীয়ে যদি নাম ন লয় মিয়াৰ কোনো আপত্তি নাই কিন্তু বিষ্ণুৰাভাৰ পৰিয়ালে ল'বই তেওঁলোকৰ একদম আত্মীয় আত্মীয় আছিলে এই ঘৰ সেইঘৰ এনেকৈ আছিলে আমিন ইছলামে তথ্য দি খুজিছে তথ্য দি কোৱা নাই জানো তেওঁ কৈছে নেকি কিবা বেলেগ বেয়া ভাল কিবা কৈছে নেকি তেওঁ তথ্য দি কৈছে যে তেওঁৰ জন্মস্থান ঢাকা আছিলে তেওঁৰ পূৰ্ব আগৰ জেনেৰেশ্যনত তো তেওঁলোকে যদি খিলঞ্জীয়া হয় আমি কিয়নো মুখ্যমন্ত্ৰীৰ যি সংজ্ঞা নিৰ্ধাৰণ কৰিছে নিজে কাইলৈ খিলঞ্জীয়াৰ কিন্তু তেওঁৰ মতে মতে সেই সংজ্ঞা খিলঞ্জীয়াৰ কোনো সংজ্ঞাই নাই আচলতে আমিনুল ইছলাম ডাঙৰীয়াই কৈছিলে যে তেওঁ যদি বাংলাদেশৰ পৰা ইয়াত আহি খিলঞ্জীয়া হ'ব পাৰে আমি ইয়াত জন্ম জন্ম আমাৰ জন্মস্থান ইয়াতে অসমতে আমাৰ জন্ম আমি কিয় খিলঞ্জীয়া নহয় তেওঁ মুখ্যমন্ত্ৰীজনে এইটো নেৰেটিভ বেলেগ কৰি লৈ গৈছে এই কণ্ডিশ্যন হ'লে খিলঞ্জীয়া হ'ব আৰু তেওঁ মোৰ মোৰ মই এটা কুৱেশ্যন কৰিছিলোঁ তেওঁক এই তেওঁৰ স্পীচৰ মাজতে সুধিছিলোঁ এচেম্বলিত যে খিলঞ্জীয়া কোন হয় তেওঁ নিজেই কৈছে তেওঁ খিলঞ্জীয়া নহয় যিজনে যিজন মুখ্যমন্ত্ৰী নিজে খিলঞ্জীয়া নহয় তেওঁ আৰু খিলঞ্জীয়াৰ সংজ্ঞা নিৰ্ধাৰণ কৰি লাভ নাই এইবিলাক পলিটিকেল কথা তেওঁৰ মুছলমানক কেনেকুৱা তেওঁ কৈ থাকে দেশী জনগোষ্ঠী ঘৰীয়া মৰিয়াবিলাক আমাৰ লগত আছে মহিলাবিলাক আমাৰ লগত আছে আচলতে মুছলমান শুনিলেও তেওঁৰ গা গা বেজ বেজায় আৰু তেওঁ নিজেই কৈছে মেডিকেল কলেজত গ'লে আজিকালি তেওঁৰ বেয়া লাগে তাত গ'লে মুছলমান ল'ৰা ছোৱালীয়ে ডক্টৰ ইঞ্জিনিয়াৰ হৈ আছে সেইখিনি দেখিলে তেওঁৰ বেয়া লাগে তো এইজন মুখ্যমন্ত্ৰীৰ পৰা কি সংখ্যা আৰু আমি ল'ম খিলঞ্জীয়াৰ তেওঁ নিজেই কনফিউজ তেওঁ নিজেও খিলঞ্জীয়া নহয় আৰু তেওঁ নিজেও কনফিউজ এইকাৰণে তেওঁৰ কথা আৰু পলিটিকেল কথা আমি নিজ হিচাপে কৈছে তথ্য দি কোৱা নাই জানো তেওঁ কৈছে নেকি কিবা বেলেগ বেয়া ভাল কিবা কৈছে নেকি তেওঁ তথ্য দি কৈছে যে তেওঁৰ জন্মস্থান ঢাকা আছিলে তেওঁৰ আগৰ জেনেৰেশ্যন ত' তেওঁলোকে যদি খিলঞ্জীয়া হয় আমি কিয় নহয়

বিষ্ণুৰাভাৰ পৰিয়ালক সুধিলে কব নামলাৰ অধিকাৰ আছে তেওঁ বাংলাদেশৰ পৰা সু সব মুছলমান মানুহৰ লগতে ভালে আছিলে সেইকাৰণে হেৰি পবিত্ৰ মাৰ্গেটাৰ মুছলিমৰ লগত আন্তৰিকতা নাই বিষ্ণুৰাভাৰ পৰিয়ালৰ আছে

আৰু আমিনুল ইছলামে সঁচা কথা কলে তেওঁ সাম্প্ৰদায়িক যি কাম কৰিছিলে নাই তেওঁ চাকৰি কৰা নাই সেইটো তেওঁ সঁচা কথা কৈছে এডমিট কৰিছে আমিন ইছলামৰ কথা চাওক নাইতো বিষ্ণুৰাভাৰ পৰিয়ালে কি কৈছে আৰু পবিত্ৰ মাৰ্গেটাই কি কৈছে বিষ্ণুৰাভাৰ পৰিয়ালে কৈছে বাংলাদেশত চাকৰি কৰিছিল তাত জন্ম সূত্ৰ চাকৰি চৰিছিলে অভিভক্ত আৰু মুছলিমৰ লগততো বাংলাদেশ থাকিলেই থাকেই আৰু সেইকাৰণে পবিত্ৰ মাৰ্গেনে মুখ্যমন্ত্ৰীয়ে যদি নামনো লয় মিয়াৰ কোনো আপত্তি নাই কিন্তু বিচৰাবাৰ পৰিয়ালে ল'বই তেওঁলোকৰ একদম আত্মীয় আত্মীয় আছিলে এই ঘৰ সেই ঘৰ এনেকৈ আছিলে মই এটা কথা ক এইটো আগতে তেওঁ এটা এচেম্বলি পাতি আইনখন বনাওক যে মিয়াৰ সংজ্ঞা এইটো নিৰ্ধাৰণ কৰা হ'ল তাৰপিছতে মানিব তেওঁ মুখেদি ক'লে কোনো মানে নহয় তেওঁ মিয়াৰ বুট নালাগে ৰাতি গৈ মিয়াৰ ঘৰে ঘৰে যায় তেওঁৰ লিডাৰ তেওঁ ক'ব মিয়াৰ বুট নালাগে মিয়া আমাৰ পৰা বহুত দূৰত থাকত আৰু সুৰেশ বৰা গৈ দিন মছজিদত টকী পিন্ধি নমাজ আদায় কৰে না ইফাৰ কৰে কি কৰে তো মুখ্যমন্ত্ৰী টুটেলি বুটৰ কাৰণে যি কৰি আছে কৰি আছে আৰু তেওঁ আচলতে একেবাৰে মুছলমান মানুহক বেয়া পায় অন্তৰৰ পৰা বেয়া পায় তেওঁ ক'ব মই মাদ্ৰাছা বন্ধ কৰিছোঁ তাত ধৰ্মীয় শিক্ষা দিয়া হয় মুছলমানৰ ল'ৰা ছোৱালী ডক্টৰ হ'ব লাগে ইঞ্জিনিয়াৰ হ'ব লাগে যেতিয়া আজমল চাব ইঞ্জিনিয়াৰ পাতে ডক্টৰ পাতে তেতিয়া কয় মোৰ গা বেজ বেজাই যায় মই মেডিকেল কলেজ বনাই আছোঁ আৰু মিয়াই চব চিট কাঢ়ি কাঢ়ি লৈ গৈ আছে আজমলে চৈক্ষিক দিহাত কৰি আছে এইবিলাক কথাটো মুখ্যমন্ত্ৰীৰ মুখৰ কথা মিয়াই শাক পাচলিত বৰ বিষ ডালি দিয়ে এতিয়া মই কৈছোঁ নেকি কৈছেৰপেক্ষ খিলঞ্জীয়া মুখ্যমন্ত্ৰীজনে কৈছে অখিলঞ্জীয়া তেওঁতো খিলঞ্জীয়াও নহয় অখিলঞ্জীয়া কৈছে তেওঁ নিজেই কৈছে তেওঁ নিজে আচলতে মুখ্যমন্ত্ৰী খিলঞ্জীয়া নহয়তো আৰু তেওঁৰ ধাৰণা মিয়াও খিলঞ্জীয়া নহয় তেওঁৰ ধাৰণা আচলতে মিয়া খিলঞ্জীয়া দুই অখিলঞ্জীয়াৰ মাজত যুঁজখন হৈ থাকে আৰু আমি নুচলামতো খিলঞ্জীয়া তেওঁ নিজেই কলে নহয় জানো মুখ্যমন্ত্ৰীয়ে নিজে খিলঞ্জীয়া নহয় তেওঁ গম পাব নেকি কোন খিলঞ্জীয়াৰ অখিলঞ্জীয়া অঁ মুখ্যমন্ত্ৰীয়ে সদনত কৈছে মই খিলঞ্জীয়া নহয় মই সুধিছিলোঁ খিলঞ্জীয়া কোন তেওঁ কৈছে বসুন্ধৰ আৰু মিছন বসুন্ধৰৰ ওপৰত যেতিয়া কৈছিলে মই তেওঁক সুধিছিলোঁ তেওঁৰ স্পীচৰ মাজতে যে খিলঞ্জীয়া কোন কৈছে ময়ো খিলঞ্জীয়া নহয় কিন্তু আমিনুল ইছলাম খিলঞ্জীয়া সেইটো মই ক'ব পাৰোঁ ডাইৰেক্টলি মুখ্যমন্ত্ৰীয়ে নিজে কৈছে তেওঁ খিলঞ্জীয়া নহয় আৰু আমিনুল ইছলাম খিলঞ্জীয়া সেইটো একেবাৰে সঁচা কথা